নমস্কাৰ বন্ধুসকল, ইট শুভ ইউটিউব চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। অসম টেট আৰু চি টেটৰ বিশেষ পাঠ্যক্ৰমত আমি আজি লৈছোঁ শিশু বিকাশ আৰু শিক্ষণ, তাৰ এটা গুৰুত্বপূৰ্ণ বিষয় পাৰ্চনেলিটি, ব্যক্তিত্ব। গতিকে ব্যক্তিত্ব কি সকলোৱে আমি নিশ্চয় গম পাওঁ। ব্যক্তিত্ব হৈছে কোনোবা এজন ব্যক্তিৰ যিটো নিজস্ব আচৰণ, ভাৱ, চিন্তা আৰু আৱেগৰ পেটাৰ্ণ, ষ্টেবল পেটাৰ্ণ, তাক আমি কি বুলি কওঁ, ব্যক্তিত্ব বুলি কওঁ। গতিকে এই ব্যক্তিত্ব সন্দৰ্ভত প্ৰশ্ন পৰীক্ষাত সাধাৰণতে ইয়াৰ সংজ্ঞা আৰু বিভিন্ন চাইক'লজিষ্টে আগবঢ়োৱা ইয়াৰ বিভিন্ন থিয়ৰী সন্দৰ্ভত আহে। এইবিলাক প্ৰশ্ন গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু এইবিলাক ফেক্সুৱেল হয়, যদি জানে তেতিয়া শুদ্ধ আনচাৰ কৰিব পাৰে। ব্যক্তিত্বৰ যিকেইটা সংজ্ঞা বা যিটো ভাগ ভাগ তিনিটা এপ্ৰ'চত কৰা হয়। প্ৰথমটো হৈছে চাইক'ল এনালাইটিক এপ্ৰ'চ, যাক আগবঢ়াইছিল ছিগমণ্ড ফ্ৰয়েড আৰু তেওঁৰ শিষ্যসকলে। তেওঁৰ শিষ্যসকলৰ ভিতৰত মূল আছিল কাৰ্ল ইয়ুং আৰু আলফ্ৰেড এডলাৰ। তাৰপিছত আগবঢ়াইছিল হিউমেনিষ্টিক থিয়ৰী, যাক আগবঢ়াইছিল কাৰ্ল মেছল' আৰু আব্ৰাহাম মেছল' আৰু কাৰ্ল ৰজাৰ্ছে। আৰু তাৰপিছত হৈছে ট্ৰেইট থিয়ৰী, লক্ষণৰ ওপৰত বেছ কৰি যিটো ব্যক্তিত্বৰ থিয়ৰী আগবঢ়োৱা হৈছিল, সেইটো আগবঢ়াইছিল গৰ্ডন এলফৰ্ড, কেটেল ইত্যাদি চাইক'লজিষ্টে। গতিকে আজি আমি আমাৰ পাঠত বিভিন্ন ধৰণৰ প্ৰশ্ন আলোচনা কৰিম ইয়াৰ সন্দৰ্ভত। গতিকে আগবাঢ়িছোঁ, প্ৰথম প্ৰশ্নটো লৈছোঁ, ব্যক্তিত্ব মানৱতাবাদী সিদ্ধান্তৰ পোষকতা কোনে কৰিছিল? মেকডুগাল, মেছল' ৰজাৰ্ছ আৰু গিলফৰ্ড। আমি ইতিমধ্যে পাই আহিছোঁ যে মেছল' আৰু ৰজাৰ্ছ তেওঁলোক আছিল মানৱতাবাদী চাইক'লজিষ্ট, হিউমেনিষ্টিক চাইক'লজিষ্ট। তাৰে আব্ৰাহাম মেছল'য়ে মানৱতাবাদী সিদ্ধান্তৰ পোষকতা কৰিছিল। গতিকে শুদ্ধ আঞ্চাৰটো হৈছে অপশ্যন বি, মেছল'। তেওঁৰ মতে মানুহৰ ব্যক্তিত্বৰ যিটো সৰ্বোচ্চ স্তৰ সেইটো হৈছে ছেল্ফ এক্সুৱেলাইজেশ্যন, আত্মসংজ্ঞানতা। নেক্সট প্ৰশ্নলৈ আমি আগবঢ়াইছোঁ, মানৱ ব্যক্তিত্ব কিহৰ পৰিণাম? পালন পোষণ, শিক্ষা, বংশগতি, পৰিৱেশ, কেৱল পৰিৱেশ, কেৱল বংশগতি। গতিকে আপোনালোকে নিশ্চয় শুদ্ধ আঞ্চাৰটো অনুমান কৰিব পাৰিছে, হয় মানৱ ব্যক্তিত্ব হৈছে বংশগতি আৰু পৰিৱেশৰ আন্তঃক্ৰিয়াৰ ফলশ্ৰুতি। নেক্সট প্ৰশ্নলৈ আমি আগবাঢ়িছোঁ, কোনে কৈছিল ব্যক্তিত্ব মগজুত থাকে, মগজু অবিহনে ব্যক্তিত্বৰ অস্তিত্ব নাই? কেটেল, মুৰে, আইজেংক আৰু কুৰ্ট লেভিন। এইটো এটা ফেক্সুৱেল প্ৰশ্ন, গতিকে ইয়াৰ শুদ্ধ আঞ্চাৰটো আপোনালোকে গেছ মৰাৰ কোনো উপায় নাই। শুদ্ধটো হৈছে হেনৰি এ মুৰে, তেওঁ কৈছিল এইটো কথা। নেক্সট প্ৰশ্নটো হৈছোঁ, কাৰ্ল ইয়ুঙে কৰা ব্যক্তিত্বৰ ভাগসমূহ হৈছে অন্তৰ্মুখী, বহিমুখী, মধ্যমুখী, ওপৰৰ সকলো। কাৰ্ল ইয়ুং আছিল ফ্ৰয়েডৰ শিষ্য, তেওঁ মানৱ ব্যক্তিত্বক তিনিটা ভাগত ভাগ কৰিছিল, অন্তৰ্মুখী, বহিমুখী, মধ্যমুখী, এক্সট্ৰোভাৰ্ট, ইন্ট্ৰোভাৰ্ট ইত্যাদি। গতিকে আনচাৰটো হৈছে ওপৰৰ সকলো, তিনিটা ভাগ কৰিছিল তেওঁ, অপশ্যন ডি। নেক্সট প্ৰশ্নলৈ আমি আহিছোঁ, ইড, ইগ' আৰু ছুপাৰ ইগ' কিহৰ ভাগ? ইড, ইগ', ছুপাৰ ইগ' এই তিনিটা ভাগত মানৱ ব্যক্তিত্বক ভাগ কৰিছিল ছিগমণ্ড ফ্ৰয়েড, ফ্ৰয়েডে ভাগ কৰিছিল। ইড হৈছে মানুহৰ মনৰ সেইটো অংশ যিটোৱে সন্তুষ্টি, মানে যিটো বস্তু তেওঁ আনন্দ দিয়ে সেইটো বস্তু পাবলৈ বিচাৰে। ইগ' হৈছে বাস্তৱতাবাদী, বাস্তৱিকতা পৰিস্থিতি কেনেকুৱা সেইটো বিচাৰ কৰে। আৰু ছুপাৰ ইগ' হৈছে নৈতিকতা। সেই তিনিটা ভাগ ব্যক্তিত্বৰ ভাগ ফ্ৰয়েডৰ, গতিকে আনচাৰটো হৈছে অপশ্যন বি। নেক্সট প্ৰশ্নলৈ আমি আহিছোঁ, ইগ'ই কিহৰ ভিত্তিত কাম কৰে? সুখ, নৈতিকতা, বাস্তৱিকতা। আমি পাই আহিছোঁ ইড হৈছে সুখৰ প্ৰিন্সিপল, ইগ' হৈছে বাস্তৱিকতা, ৰিয়েলিটি প্ৰিন্সিপল, আৰু ছুপাৰ ইগ' হৈছে নৈতিকতা, মৰেলিটি প্ৰিন্সিপল। গতিকে আনচাৰটো হৈছে অপশ্যন চি, বাস্তৱিকতা। সামাজিক সংজ্ঞানাত্মক তত্ত্ব কোনে আগবঢ়াইছিল? বান্দুৰা, এলপৰ্ট, ইয়ুং আৰু মেছল'। সামাজিক সংজ্ঞানাত্মক তত্ত্ব, ছ'চিয়েল কগনিটিভ থিয়ৰী, এইটো হৈছে ব্যক্তিত্বৰ শেহতীয়া সংজ্ঞা আটাইতকৈ, সেইটো আগবঢ়াইছিল আলফ্ৰেড বান্দুৰা। আনচাৰটো হৈছে, শুদ্ধটো হৈছে অপশ্যন এ। ব্যক্তিত্ব সন্দৰ্ভত কোনটো কথা অসত্য? ই অনন্য, ই বংশগতি আৰু পৰিৱেশৰ উপজ, ই মানুহৰ আন্তৰিক আৰু বাহ্যিক আচৰণ নিৰ্ণয় কৰে, আৰু বাহিৰত দেখা ৰূপটোৱে ব্যক্তিত্ব। গতিকে প্ৰথমতো হয় ইউনিক, ই বংশগতি পৰিৱেশৰ উপজ হয়,
ই মানুহৰ আন্তৰিক বাহ্যিক আচৰণ নিৰ্ণয় কৰে সেইটো হয়, থাকিলে অপশ্যন ডি হয়, এইটো হৈছে ৰং। কাৰণ বাহিৰত দেখা ৰূপটো ব্যক্তিত্ব নহয়, তেওঁৰ আন্তৰিক ৰূপটো ব্যক্তিত্বত সোমাই যাব। তৰৰ কোনবিলাক কাৰণে ব্যক্তিত্ব বিকাশক প্ৰভাৱান্বিত কৰে? বংশগতি, সামাজিক পৰিৱেশ, ভৌতিক পৰিৱেশ, ওপৰৰ সকলো। গতিকে আমি পাই আহিছোঁ যে ব্যক্তিত্ব হৈছে বংশগতি আৰু পৰিৱেশৰ আন্তঃক্ৰিয়াৰ ফলশ্ৰুতি। সামাজিক আৰু ভৌতিক পৰিৱেশ দুয়োটাই সোমাই যায়। আনচাৰ হ'ব অপশ্যন ডি, ওপৰৰ সকলো। নেক্সট, তলৰ কোনটো বহিমুখী ব্যক্তিত্বৰ লক্ষণ নহয়? মিটমাত কৰোৱা, নেতৃত্ব দিয়া, আক্ৰমণাত্মক আৰু নিবাচক। বহিমুখী ব্যক্তিত্ব মানে হ'ল যিসকল ব্যক্তিয়ে এক্সট্ৰোভার্ট, মানে যিবিলাক যিসকল ব্যক্তিয়ে নিজৰ লক্ষণ বা নিজৰ গুণ দেখুৱাই ভাল পায়। মিটমাত কৰোৱা, কাজিয়া মিটমাত কৰোৱা, নেতৃত্ব দিয়া, আক্ৰমণাত্মক, তেওঁলোকৰ ব্যক্তিত্বৰ স্বভাৱ। থাকিল ডে ড্ৰিমিং বা দিবাস্বপ্ন, তেওঁলোকে অবাস্তৱ সপোন নেদেখে। আনচাৰটো হৈছে অপশ্যন ডি, দিবাস্বপ্ন। গতিকে আজি আমি ব্যক্তিত্ব আৰু ইয়াৰ বিভিন্ন সংজ্ঞা, বিভিন্ন স্কোপ সন্দৰ্ভত বিভিন্ন প্ৰশ্ন আলোচনা কৰিলোঁ। আপোনালোকে আৰু যিমান পাৰে ইয়াৰ সন্দৰ্ভত পঢ়ি চাব। যদি ভাল পাইছে তেতিয়া লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।